দিশপুর সমষ্টিৰ প্ৰতিগৰাকী ভোটাৰ আৰু লগতে সমগ্র অসমৰ ৰাইজৰ প্ৰতি অভিনন্দন জনাইছো, কৃতজ্ঞতা জনাইছো। আৰু আমি আশাবাদী চৰকাৰ মহাজোঁটৰ হ'ব, তাত কোনো ডিমত থাকিব নোৱাৰে। আমাৰ এতিয়ালৈকে যিমানখিনি এনালাইচিছ হৈছে, ভিতৰা আলোচনা পৰ্যালোচনা হৈছে, সকলো মতে আমি মহাজোঁটে চৰকাৰ গঠন কৰিব, এবাৰ তাত সন্দেহ নাই। একো কিমানখনমান আসন লাভ কৰিব পাৰে মহাজোঁটে? মহাজোঁটে মই ভাবোঁ যে 70খনৰ ওপৰত আসন লাভ কৰিব, 70-72খন আসন মহাজোঁটে লাভ কৰিব। আপোনাৰ সমষ্টিত ভোটৰ ব্যৱধান কেনেকুৱা হ'ব পাৰে? কাৰণ অতুল বৰা যথেষ্ট এগৰাকী বিজেপি দলৰ সক্ৰিয় প্ৰাৰ্থী, বা দেখা পোৱা গৈছিল বিপুল ভোটত লাখৰ ওপৰত তেওঁ জয়ী হৈছিল। চাওকচোন, আৰু কেইটামান ঘণ্টাহে লাগিব। পকেট ভোট বুলি আচলতে কথা একো নাথাকে। এতিয়া এইবাৰতো বিজেপিৰ বহু সমৰ্থকে মোক সমৰ্থন দিছে, গতিকে পকেট ভোট বুলি এতিয়া সেইখিনি মই অহাবাৰলৈ যদি কওঁ যে এইখিনি মোৰ পকেট ভোট, এইটো ভ্ৰান্ত ধাৰণা এটা। নিৰ্বাচনত মানুহে নিজেই সিদ্ধান্ত লয়, আৰু কিছুমান একদম ডাই হাৰ্ড লয়েল মানুহ থাকে পাৰ্টিৰ প্ৰতি, সেইখিনি কথা সুকীয়া। কিন্তু অভাৰঅল বাই এণ্ড লাৰ্জ গোটেই মানুহখিনিয়ে এইটো থিৰাং কৰি নথয় যে মই আমুক পাৰ্টিৰ চাপ মৰা মানুহ, গতিকে সেই তেওঁলোকে মানুহ চায়, ব্যক্তি চায়, দল চায়, নীতি চাই, আদৰ্শ চাই, মানুহজন সৎ নে অসৎ সেইবোৰ চাই তাৰপিছত সিদ্ধান্ত লয়। গতিকে মই আশাবাদী, খুব আশাবাদী, আৰু ভাল ভোটৰ ব্যৱধানত জয়লাভ কৰিম। তাত আৰু আপোনাৰ সমষ্টিটোত আৰু এগৰাকী অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীও আছে, গতিকে তেওঁ আপোনাৰ ভোটখিনি বা কাৰণ বিৰোধিতা কৰা যিখিনি ভোট আছে সেই ভোটখিনি কাটিব নোৱাৰিবনে? খুব সামান্য পৰিমাণৰ কা বিৰোধী ভোট তেওঁ কাটিব, সেই কথাষাৰ আমি জানো, কিন্তু খুব বৃহৎ সংখ্যক নহয়, এই 2-3 হাজাৰ, 4 হাজাৰ কা ভোটৰ ইফাল ইফাল হ'ব, গতিকে সেইটো বৰ বেছি ডাঙৰ প্ৰভাৱ নেপেলাব ফলাফলত। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।